In Thailand, so many islands. UPPL नि MCLA दिलीप बड' सारा थाइलेण्डआव थांनानै जि जायगा देखायदों जोबोद मोजां जायगाफ्रा बिथाङा इन्टारेस्टिं माखासे भिउजों लोगोसे गावनि मोनदांनायखौ शेयार खालामदों नोंथांमोना नायनो हागोन आं फुल भिडिअ होगोन बिनि सिगां मानगोनां जोंहा गेलेमु आफादनि जाय EM दावबायसा बड' सारनि बिबुंथिखौ आं नोंथांमोननो होग्रोगोन बिथाङा मा बुंदों जोंनि बर'फोरनि गेजेराव मामोन मा सोलायनाय फैखो दासिमबो मानो किसुमान मानसिफ्रा मानो बुजियाखै बेफोरखौ नोंथांमोना नायग्रोनो हागोन बिनि उनावसो आं थाइलेण्ड लाबोगासिनो दङ কোনটো দিশত মানে দুৰ্নীতি হৈছে কোনটো ডিপাৰ্টমেণ্টত বা কোনটো ইভেণ্টত বা কোনটো ছাবজেক্টত খাদ্যত হৈছে না ফিল্ড বনোৱাত হৈছে না টিমক দিয়াত হৈছে কোনটো হেৰিত দুৰ্নীতি হৈছে তেওঁ দেখাই দিয়ক আমি হিচাপ বিচাৰোঁ হাগ্ৰামা মহিলাৰী ডাঙৰীয়া ড্ৰেজিং ফেষ্টিভেল পাতিছিলে তেতিয়া কি কি এচিভমেণ্ট পাইছিলে আমিও সেইটো হিচাপ বিচাৰিব পাৰোঁ এইটো আমি প্ৰমোদ বড়ো ডাঙৰীয়াৰ নেতৃত্বত বিটিআৰত শান্তি ঘূৰি আহিছে তাৰ বাবে ইয়াত ISPL বুলি নহয় দুৰণ কাপ বুলি নহয় ইয়াত নলেজ ফেষ্টিভেল হৈ গৈছে লিটাৰেচাৰ ফেষ্টিভেল হৈ গৈছে এছিয়ান খো ইয়াত খেল হৈ গৈছে তো ডাঙৰ ডাঙৰ ইভেণ্টবিলাক ইয়াত হৈ আছে গতিকে কিবা এটা ইভেণ্ট পাতিলেতো খৰচাটো আহিবই ইতিমধ্যে তো সেই খৰচা কৰাটো যে কিবা দুৰ্নীতি বা কাৰোবাৰ পকেটত সোমাব সেইটো হৈ আছে গতিকে কিবা এটা ইভেণ্ট পাতিলেতো খৰচাটো আহিবই ইতিমধ্যে তো সেই খৰচা কৰাটো যে কিবা দুৰ্নীতি বা কাৰোবাৰ পকেটত সোমাব সেইটো মই নাভাবোঁ তেওঁ প্ৰমাণ কৰি দিয়ক কোনটো দিশত মানে দুৰ্নীতি হৈছে কোনটো ডিপাৰ্টমেণ্টত বা কোনটো ইভেণ্টত বা কোনটো ছাবজেক্টত খাদ্যত হৈছে না ফিল্ড বনোৱাত হৈছে না টিমক দিয়াত হৈছে কোনটো হেৰিত দুৰ্নীতি হৈছে তেওঁ দেখাই দিয়ক আমি হিচাপ বিচাৰোঁ হাগ্ৰামা মহিলাৰী ডাঙৰীয়া ড্ৰেজিং ফেষ্টিভেল পাতিছিলে তেতিয়া কি কি এচিভমেণ্ট পাইছিলে আমিও সেইটো হিচাপ বিচাৰিব পাৰোঁ এইটো আমি প্ৰমোদ বড়ো ডাঙৰীয়াৰ নেতৃত্বত বিটিআৰত শান্তি ঘূৰি আহিছে তাৰ বাবে ইয়াত ISPL বুলি নহয় দুৰণ কাপ বুলি নহয় ইয়াত নলেজ ফেষ্টিভেল হৈ গৈছে লিটাৰেচাৰ ফেষ্টিভেল হৈ গৈছে এছিয়ান খো ইয়াত খেল হৈ গৈছে তো ডাঙৰ ডাঙৰ ইভেণ্টবিলাক ইয়াত হৈ আছে গতিকে কিবা এটা ইভেণ্ট পাতিলেতো খৰচাটো আহিবই ইতিমধ্যে তো সেই খৰচা কৰাটো যে কিবা দুৰ্নীতি বা কাৰোবাৰ পকেটত সোমাব সেইটো মই নাভাবোঁ তেওঁ প্ৰমাণ কৰি দিয়ক কোনটো দিশত মানে দুৰ্নীতি হৈছে কোনটো ডিপাৰ্টমেণ্টত বা কোনটো ইভেণ্টত বা কোনটো ছাবজেক্টত খাদ্যত হৈছে না ফিল্ড বনোৱাত হৈছে না টিমক দিয়াত হৈছে কোনটো হেৰিত দুৰ্নীতি হৈছে তেওঁ দেখাই দিয়ক আমি হিচাপ বিচাৰোঁ হাগ্ৰামা মহিলাৰী ডাঙৰীয়া ড্ৰেজিং ফেষ্টিভেল পাতিছিলে তেতিয়া কি কি এচিভমেণ্ট পাইছিলে আমিও সেইটো হিচাপ বিচাৰিব পাৰোঁ এইটো আমি প্ৰমোদ বড়ো ডাঙৰীয়াৰ নেতৃত্বত বিটিআৰত শান্তি ঘূৰি আহিছে তাৰ थारैनो नोंथांमोना दावबायसा बड' सारनि बिबुंथिखौ नुबाय बिनि उनाव दायो जोंहा दिलीप बड' MCLA सारनि माखासे भिडिअ दायो फैबाय थानाय नुदों बे जाहैबाय थाइलेण्डआव बोरै इंराजि रावजोंबाबो गोबाङा बुजिगोन UPPL आफादनि दिलीप बड' सार डाबल बुंलायलांबाय नामा बिथाङा थाइलेण्डआव माबायदि मार भिउआ इंराजि रावजोंबाबो बुजायनायखौ नोंथांमोना एसेबाबो नायनो हागोन Khulumbai, we are in Thailand. Today, we are going to visit third island, fourth island. There are so many islands. In our northeast region, there is no any island. But in Thailand, so many islands. Really, it's a very memorable tour in our life, guys. Khulumbai, thank you.